ভাৰতৰ মোষ্ট ৱান্টেড আতংকবাদী দাউদ ইব্ৰাহিমৰ ভূমি সম্পত্তিৰ নিলাম শুকুৰবাৰ দিনটোত সম্পন্ন হ'ল দাউদ ইব্ৰাহিমৰ ভূমি সম্পত্তিৰ নিলাম আৰু সেই শুকুৰবাৰ দিনটোত দেশবাসীক আচৰিত কৰি সংঘটিত হ'ল এটা ঘটনা কি হৈছিল সেইদিনা দাউদ ইব্ৰাহিমৰ সম্পত্তি ক্ৰয় কৰা এগৰাকী বিশেষ ব্যক্তি এটা চৰ্চালৈ আহিছে নমস্কাৰ মই অপৰাজিতা দাউদ ইব্ৰাহিমৰ ভূমি সম্পত্তি আগতেও বহুবাৰ নিলাম হৈছে কিন্তু এইবাৰ শুকুৰবাৰে হৈ যোৱা যি নিলাম প্ৰক্ৰিয়া তাতে যিগৰাকী ক্ৰেতা তেওঁৰ বিশেষকৈ চৰ্চা লাভ কৰিছে এটাই দেশবাসীৰ কৌতূহল যে এই বিশেষ ব্যক্তিগৰাকীৰ কিয় ইমান আগ্ৰহী দাউদ ইব্ৰাহিমৰ সম্পত্তি ক্ৰয় কৰিবলৈ তেওঁ কি কৰিছিল এনেকুৱা তাৰ আগতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে 2000 চনত প্ৰথমবাৰৰ বাবে দাউদ ইব্ৰাহিমৰ যি সম্পত্তি তাৰ নিলাম কৰা হৈছিলে কিন্তু দাউদ ইব্ৰাহিমৰ ভয় দেশবাসীৰ মনত এনেকৈয়ে আছিল যে কোনো এগৰাকী মানুহ ওলাই নাহিল সেই সম্পত্তি ক্ৰয় কৰিবৰ বাবে তাৰ পাছত 2001 চনত পুনৰ এবাৰ নিলাম কৰা হৈছিল দাউদ ইব্ৰাহিমৰ সম্পত্তিৰ তেতিয়া কেৱল মাত্ৰ এগৰাকী ব্যক্তিয়েই সেই সম্পত্তি ক্ৰয় কৰিছিল তাৰ পাছত তৃতীয়বাৰৰ বাবে 2020 চনত আৰু শেষৰ বাৰ 2024 চনৰ জানুৱাৰী মাহত নিলাম সম্পন্ন হয় এই প্ৰতিটো নিলামতে এগৰাকী বিশেষ মানুহ সন্মুখলৈ আহে তেওঁ বিশেষভাৱে চৰ্চা লাভ কৰে এইগৰাকী মানুহে প্ৰত্যেকবাৰেই দাউদ ইব্ৰাহিমৰ সম্পত্তি ক্ৰয় কৰে 2001 চনৰ পৰা 2020-2024 প্ৰতিবাৰেই দাউদ ইব্ৰাহিমৰ সম্পত্তি ক্ৰয় কৰা এই বিশেষ ব্যক্তিগৰাকী হৈছে দিল্লীৰ এগৰাকী অধিবক্তা অজয় শ্ৰীবাস্তৱ তেওঁ শিৱসেনা দলৰো এগৰাকী নেতা শেহতীয়াকৈ 4টা স্থানৰ সম্পত্তি চৰকাৰে নিলামৰ বাবে মুকলি কৰিছিল ইয়াৰে 2টা সম্পত্তিৰ প্ৰতি কোনো এগৰাকী ক্ৰেতা আগ্ৰহী নাছিল ইয়াৰে তৃতীয় আৰু চতুৰ্থটো যিটো দামত বিক্ৰী হ'ল সেয়া শুনিলে আপোনাৰ চকু কপালত উঠিব ইয়াৰে এটা সম্পত্তিৰ ৰিজাৰ্ভ প্ৰাইচ আছিল 1,56,000 আৰু বিক্ৰী হ'ল 3,28,000 ডলাৰ কিন্তু চতুৰ্থ নম্বৰটোৰ যাৰ ৰিজাৰ্ভ প্ৰাইচ আছিল কেৱল মাত্ৰ 15,000 টকা সেয়া অজয় শ্ৰীবাস্তৱে কিনিলে 2 কোটি টকাত কিন্তু কিয় কেৱল মাত্ৰ 15,000 টকাৰ এটা সম্পত্তি 2 কোটি টকাত কিনাৰ আঁৰৰ ৰহস্য কি এই কথা জানিবলৈ দেশবাসীৰ মনত উচপিচনি লাগিছে এই সম্পত্তিখিনি আছিল মহাৰাষ্ট্ৰৰ ৰত্নাগিৰি জিলাৰ যি মুম্বেক গাঁও তাতেই আছিলে দাউদ ইব্ৰাহিমৰ খেতিপথাৰৰ অলপ মাটি সম্পত্তি সেই মাটি সম্পত্তিখিনিৰ নিৰ্ধাৰণ কৰা হৈছিল দৰ ৰিজাৰ্ভ প্ৰাইচ সেয়া আছিল 15,440 টকা যেতিয়া অজয় শ্ৰীবাস্তৱক সোধা গৈছিল যে কেৱল মাত্ৰ 15,000 টকাৰ সম্পত্তিখিনি 2 কোটি টকাত কিয় কিনিলে তেতিয়া তেওঁ উত্তৰ দিছিল যে মই সনাতন ধৰ্মৰ আমি জ্যোতিষীক বিশ্বাস কৰোঁ আৰু জ্যোতিষে তেওঁক কৈছিলে যে যি নিৰ্ধাৰিত দৰ আৰু তেওঁ যি দৰত ক্ৰয় কৰিছে সেই দুয়োটা দৰ একেলগে সেই সংখ্যা অতি শুভ আৰু সেই ভাবিয়েই তেওঁ সেই সম্পত্তি ক্ৰয় কৰিলে আৰু পৰৱৰ্তী সময়ত ভৱিষ্যতে সেই জেগাতে এখন সনাতন ধৰ্মৰ স্কুল স্থাপন কৰিব বুলিও তেওঁ ৰাইজক কয় কিন্তু অজয় শ্ৰীবাস্তৱে যে এইবাৰেই সকলোকে আচৰিত কৰিছে তেনে নহয় 2001 চনত তেওঁৱেই আছিল একমাত্ৰ বিডাৰ তেওঁৱেই একমাত্ৰ আছিল যিয়ে দাউদ ইব্ৰাহিমৰ সম্পত্তি ক্ৰয় কৰিছিল আৰু আনফালে 2020 চনত যি দাউদ ইব্ৰাহিমৰ সৰুকালৰ ঘৰখন সেই ঘৰখনো তেওঁ ক্ৰয় কৰিছিল কিন্তু অজয় শ্ৰীবাস্তৱ দাউদ ইব্ৰাহিমৰ এই সম্পত্তিৰ প্ৰতি কিয় ইমান আগ্ৰহী তেতিয়া তেওঁ এটা কথা কৈছিল যে তেওঁৰ এটাই উদ্দেশ্য দেশবাসীৰ মনত দাউদ ইব্ৰাহিমৰ যি ভয় শংকা সোমাই আছে সেই সকলো ভয় শংকা আঁতৰাৰ উদ্দেশ্যেই তেওঁ দাউদ ইব্ৰাহিমৰ সকলো সম্পত্তি কিনাৰ সংকল্পবদ্ধ হৈছিল কিন্তু অজয় শ্ৰীবাস্তৱৰ এই উদ্দেশ্য কিমান দূৰ সফল হৈছে দেশবাসীৰ মনৰ পৰা আঁতৰিছেনে দাউদ ইব্ৰাহিমৰ ভয় কিন্তু এই সকলোবোৰ প্ৰশ্নৰ ওপৰত আটাইতকৈ ডাঙৰ সাঁথৰ হৈ আছে এই অধিবক্তা অজয় শ্ৰীবাস্তৱ